Welcome to my channel. Let's learn English. This is Amin Ahmed, and today we will discuss the first chapter from Prose section. The name of the chapter is The Last Lesson. Dear student, I request you all to subscribe and share my channel with your friends so that we can continue our classes. We will do the chapter in two separate parts. And after the discussion, I will provide you all question answers in PDF format. So let's start. The name of the chapter is The Last Lesson. It is written by Alfonso Daudet. Alfonso Daudet, he was born in 1840 and died in 1897. Was a French novelist and short story writer. The Last Lesson is set in the days of the Franco-Prussian War, 1870-71, in which France was defeated by Prussia, led by Bismarck. Prussia then consisted of what now are the nations of Germany, Poland, and parts of Austria. In this story, the French districts of Alsace and Lorraine have passed into Prussian hands. Read the story to find out what effect this had on life at school. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ সুবিধাৰ্থে এই পাঠটিৰ অসমীয়া অনুবাদ আগবঢ়াম। এইখিনিতে আমি পাই আহিছো আলফান্সো ডৌডেট। তেওঁ এজন ফ্ৰেঞ্চ নভেলিষ্ট, মানে উপন্যাসিক আছিলে আৰু চুটি গল্পও লিখিছিলে। দ্য লাষ্ট লেছন সেই সমসাময়িক এটা লিখনি যেতিয়া নেকি ফ্ৰেংকো প্ৰুছিয়াৰ যুদ্ধ হৈছিল। আৰু যুদ্ধটো হৈছিলে তোমাৰ 1870 পৰা 1871। এইখিনিতে আৰু এটা কথা মন কৰিবা যে এই ষ্টৰীত দুটা ডিষ্ট্ৰিক্টৰ নাম দিয়া আছে, যি দুটা ডিষ্ট্ৰিক্ট নেকি ফ্ৰান্সৰ হয়। ডিষ্ট্ৰিক্ট দুটাৰ নাম হ'ল আলসাছ আৰু লৰেন। তো প্ৰশ্ন হয় ইয়াতে মেনশ্যন দ্য নেম অফ টু ডিষ্ট্ৰিক্ট। দুটা ডিষ্ট্ৰিক্টৰ নাম ইয়াতে মেনশ্যন কৰা আছে আৰু সেই ডিষ্ট্ৰিক্ট দুটাৰ নাম তুমি উল্লেখ কৰা। মনত ৰাখিবা, the two name of district mentioned in the chapter The Last Lesson are Alsace and Lorraine. 2 marksৰ question হ'ব পাৰে। তো এইখিনি আমি লেখকৰ বিষয়ে জানি থলো। এতিয়া বলা আৰম্ভ কৰো আজি আমাৰ চেপ্টাৰৰ প্ৰথম পেৰাগ্ৰাফ। আৰু আৰম্ভ হৈছে I started for school very late that morning. I, that means the main character. নামটো ইয়াতে দিয়া হোৱা নাই। I কোন হয় কিন্তু কৈছে I started for school. মই স্কুল আৰম্ভ কৰিছিলো, মানে স্কুললৈ যোৱা আৰম্ভ কৰিছিলো, কিন্তু মই বহুত লেট হৈ গৈছিলো, মোৰ আগতেই পলম হৈ গৈছিলে সেই ৰাতিপুৱা। And was in great dread of a scolding. আৰু এটা মনত বৰ ভয় আছিলে যে মই গালি শুনিম কাৰণ মোৰ পলম হৈছে। Especially because M. Hamel তাৰ মানে হয়তো শিক্ষকজনৰ কথা কৈছে আৰু হয় M. Hamel শিক্ষকজনে আছিলে যিজনৰ ভয়ত স্কুলত যোৱা বা যিজনে গালি দিব বুলি ভাবি আছিলে। Had said that he would question us on participles. M. Hamel already কৈছিলে যে তেওঁ participles-ৰ ওপৰত প্ৰশ্ন কৰিব আৰু সেইকাৰণে মই বহুত ভয় খাই আছিলো আৰু স্কুলত যাওঁ নাযাওঁ বুলি আছিলো। And I did not know the first word about them. কাৰণ মই এটা শব্দও জানা নাছিলো participles-ৰ ওপৰত। ইয়াতে এটা কথা মনত ৰাখিবা, them মানে participles-ৰ কথা কৈছে। এটা প্ৰশ্ন হ'ব পাৰে, what does them refers here? them ইয়াতে কি ৰেফাৰ কৰিছে? আনসাৰটো হ'ব them refers here the participles. Participles-ৰ কথা দিনে বুজাইছে, মানে এই them শব্দটো কাৰ লগত জড়িত? Participles-ৰ লগত জড়িত। For a moment I thought of running away and spending the day out of doors. যিহেতু তেওঁ জানা নাছিলে এটা শব্দ participles-ৰ ওপৰত আৰু তেওঁ পলমো হৈ গৈছিলে স্কুললৈ, সেইকাৰণে তেওঁ এক মুহূৰ্তৰ বাবে তেওঁ ভাবিছিলে, মানে যিজন মেইন কেৰেক্টাৰ সেই কেৰেক্টাৰজন নামটো উল্লেখ কৰা নাই আৰু ময়ো কৰা নাই,
অলপ পিছত নামটো আহিব বাৰু অলপ সময়ৰ কাৰণে ভাবিছিলে যে মই আজি স্কুললৈ নগৈ দিনটো বাহিৰত অনাই বনাই বা ঘূৰা ফুৰা কৰিয়ে অতিবাহিত কৰিম ইয়াতে প্ৰশ্ন হ'ব পাৰে for a moment what did he think অলপ সময়ৰ কাৰণে বা এটা মুহূৰ্তৰ কাৰণে তেওঁ কি ভাবিছিলে আনসাৰটো হ'ব for a moment he thought of running away and spending the day out of doors অলপ সময়ৰ কাৰণে তেওঁ ঘৰৰ বাহিৰত গৈ দিনটো অতিবাহিত কৰাৰ কথা ভাবিছিলে it was so warm so bright এইটো কৈছে সেই দিনৰ কথা দিনটো বৰ ফৰকাল আছিলে the birds were chirping at the edge of the woods and in the open field back of the sawmill the Prussian soldiers were drilling কৈছে কি দিনটো আছিলে ফৰকাল চৰাই চিৰিকটিৰ মাত আছিলে Prussian soldier ফিল্ডৰ পিছফালে থকা শ্বমিলৰ soldier সকলে কি কৰি আছিলে ড্ৰিলিং কৰি আছিলে বা প্ৰেক্টিচ কৰি আছিলে it was all much more tempting than the rule for participles rules বিলাক নিয়ম বিলাক পঢ়াতকৈ এই গোটেইখিনি বাহিৰৰ দৃশ্য অতিকৈ আকৰ্ষিত আছিলে but I had the strength to resist and hurried off to school গোটেইখিনি বস্তুৱে মোক টেম্পটিং কৰিছিলে মোক আকৰ্ষিত কৰিছিলে যাতে মই স্কুল যাব নালাগে কিন্তু মই কি কৰিছিলো মই স্কুল যোৱাটো থিৰাং কৰিছিলো আৰু মই স্কুললৈ তয়াকৈ ওলাইছিলো When I passed the town hall, there was a crowd in front of the bulletin board. Bulletin board আগৰ দিনত বৰ্তমান যেনেকুৱাকে নিউজপেপাৰ টিভি চেনেল মিডিয়াৰ জৰিয়তে আমি নানা ধৰণৰ খা খবৰবিলাক পাওঁ আগৰ দিনত বুলেটিন বৰ্ডত বিশেষকৈ যুদ্ধৰ সাময়িক ঘটনাবিলাক বা তাত যুদ্ধৰ কিছুমান অৰ্ডাৰ আহে কিছুমান নতুন খবৰ আহে ভাল বেয়া সেই খবৰবিলাক তাত ডিছপ্লে কৰা হৈছে তো কি কৈছে when I passed the town hall মই যেতিয়া টাউন হলৰ ফ্ৰণ্টেদি আগবাঢ়ি গৈ আছিলো there was a crowd বহু মানুহৰ ভিৰ আছিলে in front of the bulletin board য'ত নেকি বুলেটিন বৰ্ডটো ৰাখা আছিলে তাৰ ফ্ৰণ্টত মানুহৰ বহুত ভিৰ আছিলে for the last 2 years all our bad news had come from here যোৱা 2 বছৰৰ পৰা যি 2 বছৰ যুদ্ধ চলি আছিলে সেই 2 বছৰত যিমান বেয়া খবৰ সেই বেয়া খবৰবিলাক এই বুলেটিন বৰ্ডত কৰা হৈছিলে all bad news were displayed in that bulletin board কি bad news আছিলে the lost battles the draft the orders of commanding officer and I thought to myself without stopping what can be the matter আৰু মই নিজকে অলপ সময়ো নৰখুৱাকে ভাবিছিলো বা প্ৰশ্ন কৰিছিলো আজি কি বেয়া খবৰ আহিছে ইয়াতে প্ৰশ্ন হ'ব পাৰে তোমালোকৰ what things were displayed on the bulletin board so answer হ'ব from last 2 years all bad news were displayed on the bulletin board and the news were like the lost battles the draft the orders of the commanding officers মই তোমালোকৰ প্ৰশ্নৰ উত্তৰবোৰ এই ফাইলত পঠিয়াই দিম এইখিনি আছিলে স্কুল গৈ থকা সময়ত ঘটা ঘটনা এইখিনিতে শেষ হোৱা নাই আহিছো next paragraph then as I hurried by as fast as I could go the blacksmith was there বুলেটিন বৰ্ড বা টাউন হলৰ সন্মুখেদি আগবাঢ়ি গৈ আছিলো আৰু যিমান সোনকালে পাৰো মই স্কুলৰ ফালে গৈ আছিলো আৰু সেইখিনিতে মই লগ পাইছিলো ব্লেকস্মিথজনে জনৰ নাম আছিলে ৱাষ্টাৰ মনত ৰাখিবা প্ৰশ্ন হ'ব what is the name of the blacksmith mentioned in the chapter the last lesson উত্তৰ হ'ব the name of the blacksmith mentioned in the chapter the last lesson is Waster spelling to এবারে ভালকে চাই লবা কনফিউজ হৈ যায় কিছুমানে Waster to W S C H T E R নিলিখি W A C T H watch বুলি লিখে তো কেতিয়াবা ভুল হৈ যায় চাই
Ho was there with his apprentice, reading the blade. Called after me, don't go so fast, but মই যেতিয়া গৈ আছিলো মোক সেই ব্লেকস্মিথ মানে মাষ্টাৰে মোক কৈছিলে ইমান সোনকালে কিয় গৈ আছা ইমান জল্দিকে কিয় গৈ আছা ইয়াতে প্ৰশ্ন হ'ব পাৰে who is the verb refers to here ইয়াতে verb মানে boy বুজাইছে আৰু boy refer কৰিছে ল'ৰাজনক যিটো নাম মই এতিয়ালে মেনশ্যন কৰা আৰু ইয়াতে প্ৰশ্ন হ'ব পাৰে বা কোটেশন এটা উঠাই দিব পাৰে don't go so fast who is the speaker of this line উত্তৰটো হ'ব the master that means the blacksmith is the speaker of this line এইখিনি মনত ৰাখিবা তাৰ পিছত আহিছো you will get to your school in plenty of time blacksmithe কৈছিলে ইমান সোনকালে আৰু ইমান ততাতয়াকৈ কিয় গৈ আছে স্কুল যাবলে স্কুললে তোমাৰ যথেষ্টখিনি টাইম এতিয়াও আছে I thought he was making fun of me and raised Anne Hamels' little garden all out of breath. মই ভাবিছিলো যে হয়তো ব্লেকস্মিথ জনে মোৰ লগত ধেমালি কৰিছে আৰু যিমান সোনকালে পাৰো সিমান সোনকালে মই এন হেমেলৰ লিটিল গাৰ্ডেন মানে এন হেমেলৰ এই স্কুলখনৰ মই গৈ উপস্থিত হৈছিলো আৰু উশাহ লৈছিলো Usually, when a school began, সচৰাচৰ যেতিয়া স্কুল আৰম্ভ হয়, there was a great bustle. স্কুলত বহুত হুলস্থুলীয়া পৰিৱেশ হৈ থাকে. Which could be heard out in the street. যিটো নেকি আমি শুনা পাওঁ ৰাস্তাৰ পৰা. The opening and closing of desk benchৰ শব্দবিলাক দূৰৰ পৰা নাযায়. Lessons repeated in unison. ওচৰতে থকা ইউনিচনত জোৰে জোৰে পাঠ পঢ়ি থকা শব্দবিলাকো শুনা যায় very loud তেওঁলোক বহুত জোৰত with our hands over our ears to understand better মানে যেনেকুৱাকে আমি নিউতা মাতিলে দূৰৰ পৰা শুনি ভালকে বুজি পাওঁ নিজে পঢ়া এক গুণ দুই শুনি যিমান ভাল লাগে বুজি পাওঁ হয়তো পঢ়িলে তাতকে কম বুজা যেন এটা অনুভৱ ঠিক তেনেকুৱাকে ইউনিচনত পঢ়ি থকা প্ৰতিটো পাঠ আমি ইয়াৰ পৰাই শুনা পাওঁ এই ঘটনাবিলাক সচৰাচৰ বা প্ৰত্যেক দিনাই ঘটি থাকে and the teacher's great ruler writing on the table আৰু শিক্ষকৰ great ruler যিটোৱেদি ল'ৰা ছোৱালীক কোবাই বা পানিছ কৰে ল'ৰা ছোৱালীক শাস্তি দিয়ে সেই পেটডালৰ কথা কৈছে সেই পেটডালৰ শব্দ দূৰৰ পৰা কোবাই থকা শুনা যায় But now it was all so still. কিন্তু যিদিনা মোৰ কলম হৈছিলে বা যিদিনা মই গৈ কিবা কৰি স্কুল পাইছিলো সেইদিনা গোটেই বস্তুবিলাক শান্ত হৈ আছিলে পৰিৱেশ একেবাৰে শান্ত হৈ আছিল I had counted on the commotion to get to my desk without being sick. But of course that day everything had to be as quiet as Sunday morning. মই ভাবিছিলো বা মই এক্সপেক্ট কৰি আছো যে অন্য দিনৰ নিচিনাই ঘটনাবিলাক ঘটিব আজি কিন্তু সেইদিনা গোটেই পৰিৱেশ গোটেই চাৰিওফালৰ অৱস্থা অলপ বেলেগ আছিল এনেকুৱা লাগিছিল যে আজি চানডে মৰ্ণিং Through the window I saw my classmates. মই ইমান শান্ত পৰিৱেশ দেখা পাই মই খিৰিকীদি ঝুঁকি চাইছিলো মোৰ ক্লাছমেটছসকলক already in their classes কিন্তু তেওঁলোকতো স্কুলত আছিলে আৰু তেওঁলোক নিজৰ ক্লাছতো already পঢ়ি আছে and Anne Hamel walking up and down with his terrible iron ruler under his arm আৰু Anne Hamel ক্লাছত ইফালৰ পৰা সিফালে খোজকাঢ়ি আছিলে আৰু আইৰণ ruler যিটোৱেদি আমাক পানিছমেণ্ট দিয়ে সচৰাচৰ সেই আইৰণ rulerটো তেওঁৰ আছিল I had to open the door and go in before everybody. মই স্কোৰ আগতে ক্লাছত গৈ দৰ্জা খুলিবলগীয়া হৈছিলে আৰু ক্লাছত গৈ পঢ়িবলগীয়া হৈছিলে You can imagine. তুমি কল্পনা কৰিব পাৰা বা তুমি ভাবিব পাৰা how I blushed, how frightened I was. মই কিমান ভয় খাইছিলো মোৰ অৱস্থা কেনেকুৱা হৈছিলে বা মোৰ
got the expression, but nothing happened. যদিও মই ভয় পাইছিলো, একো ঘটনা ঘটা নাছিলে বা এমএলএ মোক কাটি দিয়া নাছিল. এমএলএ showed me and said very kindly. এমএলএ মোক দেখা পাই বৰ নম্ৰভাৱে কৈছিল, বৰ দয়াৰে কৈছিল, go to your place quickly, little France. হয়, little France, ফ্ৰান্সেই হ'ল মোৰ নাম, মানে আই বুলি এতিয়ালৈ কৈ আছিলো. সেই কেৰেক্টাৰটো হৈছে ফ্ৰান্স. ইয়াতে লিটিল ফ্ৰান্স বুলি কোৱা হৈছে. এমএলএ মোক কৈছিলে যে তোমাৰ জাগাত যোৱা আৰু তুমি বহা. ফ্ৰান্স, we were beginning without you. আজিৰ ক্লাছ তোমাৰ অবিহনে আমি আৰম্ভ কৰিছো. I jumped over the bench and sat down at my desk. মই যেন জঁপিয়াইহে গলো আৰু মই মোৰ বহা জাগাত মই বহি ললো. Not till then, তেতিয়ালৈ মই লক্ষ্য কৰা নাছিলো. আৰু তাৰ পিছত মই লক্ষ্য কৰিলো, when I had got a little over my fright. মোৰ ভয়ৰ পৰা ইমান সময় মোৰ হয়তো ভয় লাগি আছিলে বা মোৰ এটা এম্বাৰাছ ফিল কৰি আছিলো দেৰি হোৱাৰ কাৰণে. কিন্তু মই যেনেকৈ নিজৰ জাগাত বহিছিলো, পঢ়াৰ পিছত মই মন কৰিছো যে did I see, মই দেখিছিলো নে that our teacher had on his beautiful green coat. আমাৰ শিক্ষক এমএলএ তেওঁৰ ধুনীয়া গ্ৰীণ কোটটো পিন্ধি আহিছে, his frilled shirt, আৰু তেওঁৰ যিটো frilled shirt হয় সেই শ্বাৰ্টটো পিন্ধি আহিছে, and the little black silk cape, আৰু লগতে তেওঁ পিন্ধি আহিছে তেওঁৰ black silk cape, all embroidered, that he never will accept on inspection and price test. সেই কেপটোৰ চাৰিওফালে এম্ব্ৰইডাৰী কৰা আছে আৰু এই ড্ৰেছযোৰ তেওঁ কেৱল মাত্ৰ প্ৰাইজ টেষ্ট বা স্কুল ইনস্পেকশ্যন ডেটে তেওঁ পিন্ধিছিল. কিন্তু সেইদিনা মই ভাবিছিলো যি নৰ্মেল ক্লাছ বা যিটো সচৰাচৰ ইউজুৱেল ক্লাছ হয় হোৱাৰ নিচিনাই ক্লাছ, কিন্তু মই এমএলএৰ ড্ৰেছ চাই হ'লে আচৰিত হৈছিলো. Besides, তাৰোপৰি the whole school seemed so stressed. গোটেই স্কুলখনৰ পৰিৱেশ বৰ আচৰিত লাগিছিলে and solemn, বৰ শান্ত লাগিছিল. But the thing that surprised me most was to see, কিন্তু যিটো বস্তু চবতকে মোক আচৰিত বেছি কৰিছিলে সেইটো হ'ল on the back benches, আমাৰ শ্ৰেণীকোঠাৰ পিছফালে থকা বেঞ্চবিলাক, that were always empty. চিটকেইটা নেকি সচৰাচৰ বা প্ৰত্যেক দিনাই খালী হৈ থাকে. The village people sitting idly like ourselves. সেইদিনা গাঁৱৰ মানুহবিলাক আমাৰ নিচিনাকেই পিছফালে বহি আছিল. গাঁৱৰ মানুহৰ ভিতৰত আছিলে old horser. old horser হ'ল এজন মানুহৰ নাম, যিজন মানুহ গাঁৱৰে হয় আৰু পিছফালে বহি আছিলে সেইদিনাৰ ক্লাছত. প্ৰশ্ন হ'ব পাৰে, what is the name of the villager mentioned in the chapter? So answer to হ'ব old horser is the name of the villager mentioned in the chapter the Prose. এইটো মনত ৰাখিবা. With his three-cornered hat, old horser এটা hat পিন্ধি আহিছিলে যিটো three-cornered, তিনিকোণীয়া. The former man, তাৰোপৰি পিছফালে বহি আছিলে former man, the former postmaster and several other disciples. আৰু তাৰোপৰি অন্য কিছুমান ব্যক্তি বহি আছে, যিটো বস্তু যথেষ্ট কৰি বেছি ছাৰপ্ৰাইজ কৰিছে. Everybody looked sad. সেইদিনা চব মানুহৰ মুখত এটা দুখৰ ছাঁ দেখা গৈছে. And Horser had brought an old primer. এই ইয়াতে দিয়া আছে old Horseৰৰ পিকচাৰটো. তেওঁ লগত এটা old primer লিখি primer লৈ আহিছে. Found at the edge and he held it open on his knees with his great spectacles lying across the edges. এই নিজৰ knees মানে হাতৰ কিলাকুটিয়ে তেওঁ old primerটো তেওঁ মেলি ৰাখিছিলে আৰু তাত নিজৰ চকুৱেদি চাই পেজবিলাকক চাই আছে.
While I was wondering about it all, মই এই গোটেইখিনি বস্তু চাই যেতিয়া আচৰিত অনুভৱ কৰি আছিলো, Animal mounted his spear, and in the same grave and gentle tone which he had used to me, মোক অলপ আগত যেনেকুৱাকে বৰ মৰমত আৰু বৰ দয়াত মাত এষাৰ দিছিলে, সেই কৈছিলে, একে টোনত এনিমেল কৈছিলে, My children, মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, this is the last lesson I shall give. আজিৰ ক্লাছটো অন্তিম ক্লাছ বা শেষ ক্লাছ যিটো মই তোমালোকক দিব পাৰিছো. The order has come from Berlin to teach only German in the schools of Alsace and Lorraine. এটা অৰ্ডাৰ আহিছে বাৰ্লিনৰ পৰা, কেৱল মাত্ৰ জাৰ্মান ভাষাহে পঢ়োৱা হ'ব আলছাছ আৰু লৰেনৰ ডিষ্ট্ৰিক্টৰ স্কুলবিলাকত. The new master comes to me. এই হিচাপে নতুন শিক্ষক আহি আছে যিজনে নেকি জাৰ্মান ভাষা শিকাব. This is your last French class. French language আজি অন্তিম ক্লাছ. I want you to be very. মই বিচাৰো তোমালোক যিখিনি পাৰা মনোযোগ নিমিলে কোৱা কথাখিনি আৰু এবাৰ কৈছো. তেওঁ কৈছিলে, This is the last class I shall give. আজিৰ ক্লাছটো শেষ ক্লাছ যিটো মই তোমালোকক দিব গৈ আছো. কিহৰ কাৰণে শেষ ক্লাছ এবাৰ চাই ল'বা আৰু প্ৰশ্ন হ'ল, What was the order come from Berlin? বাৰ্লিনৰ পৰা অহা অৰ্ডাৰটো কি আছিল? আনচাৰ হ'ব, The order come from Berlin was to teach only German in the schools of Alsace and Lorraine. Alsace আৰু Lorraine নামৰ ডিষ্ট্ৰিক্টত কেৱল মাত্ৰ জাৰ্মান ভাষাতে পঢ়োৱা হ'ব. আগত পঢ়োৱা ফ্ৰান্স লেংগুৱেজৰ কোনো ক্লাছ নাথাকিব, কোনো শিক্ষকো নাথাকিব. আৰু সেই হিচাপে অহাকালিলৈ নতুন শিক্ষক আহিব যিজনে জাৰ্মান ভাষা শিকাব. আৰু সেই হিচাপে আজি ফ্ৰেঞ্চ লেংগুৱেজৰ ক্লাছ হয় আৰু এনিমেলৰো স্কুলত ক্লাছ দিয়ে. What a thunderclap these words were to me. কথাষাৰে মোৰ কাণত বা মোক যেন বজ্ৰপাত শুনা গ'ল. Oh, the witches. That was why they had put up at the town. এতিয়াহে মই ধৰিব পাৰিছো টাউন হলৰ ফ্ৰণ্টত বুলেটিন বৰ্ডৰ আগত কিয় ইমান মানুহ গোট খাই আছে. কিহৰ কাৰণে মোক ব্লেক স্মিথে তেনেকে কৈছিল. এতিয়াহে গোটেইখিনি কথা মই স্পষ্টভাৱে বুজি পাইছো. My last French lesson. Why? আজি মোৰ ফ্ৰেঞ্চ লেংগুৱেজৰ লাষ্ট ক্লাছ. কিহৰ কাৰণে? I hardly knew how to write. মই কিহৰ কাৰণে নিশিকিলো কেনেকে লিখিব লাগে ফ্ৰান্স ভাষা. I should never learn anymore. মই কেতিয়াও পঢ়া নাছিলো ভালকে. কিহৰ কাৰণে মই নপঢ়িম? I must stop here. মই তেতিয়াই নিজকে বুজাই মেলি পঢ়াব লাগিছিল. মই পঢ়িব লাগিছিল. Oh, how sorry I was for not learning my lessons. Oh, মোৰ যে কিমান দুখ হৈছে মই নিজৰ ছাবজেক্ট কিহৰ কাৰণে মই নপঢ়িলো. আজি মোৰ বহুত দুখ হৈছে. For shaking words আছে আৰু মই কিহৰ কাৰণে পঢ়া নাছিলো. মই চৰাইৰ বাহত থকা কণী বিচাৰি গৈছিলো. Or going sliding on the shore. আৰু ছাৰ নামত নদীত মই শ্লাইড কৰিব গৈছিলো. ইয়াতে প্ৰশ্ন হ'ব পাৰে ছাত্ৰ-ছাত্ৰীসকল, What is the name of the river mentioned in the chapter? গোটেই চেপ্টাৰত এটা নদীৰ নাম আছে যিটো নাম হ'ল শাৰ. So the name of the river mentioned in the chapter is Shar. মনত ৰাখিবা. ফ্ৰান্সে কৈছে মই কিহৰ কাৰণে পঢ়া নাছিলো. মই কিহৰ কাৰণে চৰাইৰ কণী বিচাৰি গৈছিলো. মই কিহৰ কাৰণে নদীত গৈছিলো শ্লাইড কৰিবলৈ. My books that had seemed such a nuisance a while. মোৰ কিতাপ যিখিনি নেকি অলপ আগত মোৰ কাৰণে এটা অশান্তিৰ বস্তু আছিলে. So heavy to carry. মোৰ কাৰণে বুজা আছিলে কঢ়িয়াই ল'বলৈ. My grammar and my history of the saints. আৰু সাধু সন্তৰ সেই হিষ্টৰী কিতাপ আৰু লগতে মোৰ গ্ৰামাৰ আছিলে মোৰ কাৰণে বুজা স্বৰূপ. We're all friends now. এতিয়া মোৰ এইবিলাক হৈ পৰিছে বন্ধু স্বৰূপ. That I could not give up. যাক নেকি মই ত্যাগ কৰিব নোৱাৰো. মই যাক এৰাই চলিব নোৱাৰো.
and M Hamel too. আৰু মই M Hamelকো যাব দিব নোৱাৰো, পাহৰিব নোৱাৰো. The idea that he was going away. যিটো কথা যে M Hamel ইয়াৰ পৰা গৈ আছে, সেইটোৱে মোক এতিয়া আমনি কৰিছে. That I should never see him again. মই যে তেওঁক আৰু কেতিয়াও দেখা নাপাওঁ, কথাটোৱে মোক আমনি কৰিছে. Made me forget all about his ruler and how cranky he was. এই অন্তিম মুহূৰ্তত মই চব পাহৰি গৈছো. তেওঁ যে আমাক পানিছ কৰিছিলে, তেওঁ আমাৰ ওপৰত কেনেকুৱাকে জোৰ জুলুম কৰিছিলে, বা তেওঁ কেনেকুৱা মানুহ আছিলে, কেনেকুৱা স্বভাৱ আছিলে, মই চব পাহৰি গৈছো. মই যে তেওঁক পাহৰিব নোৱাৰো. Poor man. তেওঁৰ বেয়া লাগিছে. লিটল ফ্ৰান্সক বেয়া লাগিছে M Hamelক. It was in honor of this last lesson that he had put on his fine Sunday clothes. এতিয়াহে মই বুজি পাইছো যে এই মহান মানুহজন, এই মহান শিক্ষকজন চানডে পিন্ধা বা প্ৰাইজ ডে পিন্ধা কাপোৰযোৰ কিহৰ কাৰণে পিন্ধি আহিছে. And now I understood. আৰু এতিয়া মই ভালকে বুজি পাইছো why the old men of the village were sitting here in the break of the room. কিহৰ কাৰণে আমাৰ শ্ৰেণী কোঠাত গাঁৱৰ বাকী মানুহখিনিও আমাৰ নিচিনাকে আজি বহি আছে. It was because they were sorry. সেইকাৰণে তেওঁলোকো মোৰ নিচিনাকে দুখ অনুভৱ কৰিছে. Two, that they had not gone to school more. কাৰণ তেওঁলোক আৰু স্কুলত যাবলগীয়া নহ'ব. আমি শিক্ষকসকলে, অভিভাৱকসকলক ক্লাছত বা স্কুলৰ পাৰফৰ্মেঞ্চ জনাবলৈ কেতিয়াবা স্কুললৈ মাতে. ঠিক তেনেকৈ M Hamelৰ হয়তো মাতিছিলে বা আহিবলগীয়া হৈছিলে অভিভাৱকৰ. কিন্তু M Hamel নাথাকিলে বা M Hamel নামাতিলে হয়তো সেই মানুহখিনি পুনৰ স্কুলত আহিবলগীয়া নহ'ব. It was their way of thanking our master for his 40 years of faithful service. এইখিনিতে মনত ৰাখিবা যে M Hamel কিমান দিন বা কিমান বছৰ চাকৰি কৰিছিলে. He served here for 40 years. আৰু এখন স্কুলত 40 বছৰ কাম কৰিছিল. It was their way of thanking our master. এইটো গাঁৱৰ মানুহখিনিৰ এটা ধৰণ আছিলে কৃতজ্ঞতা স্বীকাৰ কৰা বা ধন্যবাদ জ্ঞাপন কৰা. M Hamelক ধন্যবাদ জ্ঞাপন কৰাৰ্থে গাঁৱৰ মানুহখিনি আহিছিল. যিজন শিক্ষকে নেকি 40 বছৰ নিজৰ কৰ্মৰত হৈ আছিলে, নিজৰ স্কুলখন, and of showing their respect for the country that was theirs. আৰু নিজৰ দেশৰ প্ৰতি, সেই ভাষাৰ প্ৰতি সন্মান জনাই সেই গাঁৱৰ মানুহখিনি আহি উপস্থিত হৈছিলেহি এদিনা স্কুললৈ. ছাত্ৰ ছাত্ৰীসকল, এইখিনিতে আজিৰ প্ৰথম ভিডিঅ'ৰ সামৰণি কৰিছো. ইয়াৰ পিছত আমি আৰু এটা ভিডিঅ' মই আপলোড কৰিম, যিটো ভিডিঅ'ত নেকি নেক্সট পাৰ্ট এক্সপ্লেইন কৰিম আৰু লগতে PDF ফাইলত তোমালোকৰ কুৱেশ্যন আনচাৰখিনি পঠিয়াই দিম. আশা কৰিছো তোমালোক বুজি পাইছা. আৰু মই ক্লাছত আমি যথেষ্টখিনি সময় পাওঁ, 1 ঘণ্টা সময় পাওঁ বা 45 মিনিট সময় পাওঁ, য'ত নেকি আমি বস্তুখিনি আৰু ডিটেইলছ যাব পাৰোঁ. তোমালোকৰ জাষ্ট থুলমূল কনচেপ্ট আহিব পৰাকৈ মই জাষ্ট থুলমূল ব্যাখ্যা দিব চেষ্টা কৰিছোঁ. তো আশা কৰিছোঁ তোমালোক বুজি পাইছা. Thank you so much.